হেল্ল' বন্ধুসকল কোনে আছে আপোনালোকে তো নিশ্চয় ভাল আছে তহঁতৰ আপোনালোকে ধন্য জ্ঞাপন কৰিছোঁ মৰমৰ ইউটিউবত জনপিডিঅ'বিলাক আপোনালোকে চোৱাৰ বাবে ত' বন্ধুসকল মানে বৰ্তমান এন আৰ চি যিটো আছে এন আৰ চিত নাম আহিছে সম্পূৰ্ণবিলাক আহিছে ত' তথাপিও মানে ন'টিছ হৈ আছে হেয়াৰিং কৰিব লাগে তো কিয় হেয়াৰিং কৰিব লাগে তো এইবিলাক লৈ অলপ মানে আলোচনা কৰিম আৰু হেয়াৰিং হেয়াৰিং যিটো আছে সেইটো কেইটামান বাঘ আছে ধৰ হ'ল চি এন ওৱান পইণ্ট ওৱান ত' আৰু আছে চি এন টু পইণ্ট ওৱান আৰু আছে চি এন টু পইণ্ট টু ত' এইবিলাকেই অলপ মানে আলোচনা কৰিম কোনটো কি আপোনাৰ যদি হেয়াৰিং আহিছে ত' কিহৰ হেয়াৰিং আছে সেইবিলাকেই আপোনাক দেখাই দিম কিছুমান হেয়াৰিং মানে সাক্ষী হিচাপে কিছুমান এ এন আৰ চি ক্লেইম কৰিছিল সেইবিলাকো আহিছে তো এইবিলাকে মই অলপ আলোচনা কৰিম চি এন ওৱান পইণ্ট ওৱান মানে কি যদি আপোনাৰ এন আৰ চি ন'টিছত আপুনি এটা প্ৰথমতে পাব চি ওৱান পইণ্ট ওৱান যদি সেইটো পায় তো আপুনি ভাবিব আপুনি যদি আপোনাৰ নাম আছে তেনেহ'লে আপুনি ভাব যে মই এপ্লাই কৰিছিলোঁ ক্লেইম ছাবমিট কৰিছিলোঁ তাৰপৰা আপোনাৰ হেয়াৰিং আহিছে আপোনাৰ তাত যাব লাগে হেৰেকন কৰিব লাগে তো আপুনি কি কি লৈ যাব ডকুমেণ্ট মই পিছত কৈ আছোঁ আগে এই মানে আগেট এইকেইটা বুজাই দি আছোঁ পিছতে কি কি লাগিব সেইটো মই কৈ মানে জনাই দিম ত' সেইটো যদি চি চি এন ওৱান পইণ্ট ওৱান আহিছে তেনেহ'লে আপুনি ভাবিব যদি আপোনাৰ নাম আহিছে ভাবিব তেনেহ'লে আপুনি এপ্লাই কৰিছিল যদি আপোনাৰ ফেমিলিত কোনোবা নামত আহিছে তেনেহ'লে সেইটো ভাবিব যে কোনোবা যাৰ যিজনৰ নামত আহিছে সেইজনে মানে ক্লেইম কৰিছিল অন্তৰ্ভুক্তৰ কাৰণে ক্লেইম কৰিছিল ত' ছাবমিট কৰিছিল সেইটো কাৰণে আপোনাৰ চাই আহিছে আৰু যিটো আছে দুই নম্বৰ যিটো আছে চি এন টু পইণ্ট ওৱান সেইটো হৈছে আপোনাৰ সাক্ষী হিচাপে সেইটো বেছি মেজৰ কথা নহয় তো ধৰা হ'ল আপুনি ভংচৰ বা কিবা মানে অহা নাই তো আপোনাৰ পৰিয়ালৰ এজন অহা নাই তো আপোনাক মানে সাক্ষী হিচাপে সেইটো মাতিব তো সেইটো মাতিব সেইটো কৰ্তব্য তেওঁলোকৰ সেইটো কাৰণ সেইটোতো মানে তেওঁলোক সাক্ষী হিচাপে ল'ব সঁচা হয় নে নহয় মানুহজন আপোনাৰ ৰিলেশ্যন আছে কি নে আপোনাৰ ৰিলেশ্যন মতে কি হয় ত' সেইবিলাক আপোনাৰ সাক্ষী ল'বলৈ সেইটো মাতিব সেইটো চি এন টু পইণ্ট ওৱান তো সেইটো হ'ব শাকী হিচাপে আৰু তিনি নাম্বাৰ যিটো মই কৈ দিম সেইটো অলপ মানে ডেঞ্জাৰচ হয় সেইটো হৈছে বেগ আৰু হ'ল আপুনি আপোনাৰ দেউতাকৰ মানে এন আৰ চি বা আপোনাৰ এন আৰ চি নামত যিটো এন আৰ চি আছে সেইটো ব্লেক এজনে ব্যৱহাৰ কৰিছে ত' এইটো আপোনাৰ আপুনি যিটো কোম্পাৰ চ' কৰিছে তো এটা এন আৰ চি এ আৰ এন নাম্বাৰ মানে এন আৰ চি দুটা জেগাত শ্ব' কেতিয়াও নহয় কেতিয়াও নহয় সেইটো কনফাৰ্ম তো সেইকাৰণে মানে অট'মেটিক ধৰি পৰিছে ধৰা পৰিছে আৰু মানে যি কেইজনে মানে হেৰি যিকেইজনে ঐ নটো সেই নাম্বাৰটো ব্যৱহাৰ কৰিছে এন আৰ চি তৰা হ'ল আপোনাৰ এটা এন আৰ চিত মানে তিনিজনে ব্যৱহাৰ কৰিছে এটা সেই এজনৰহে অৰিজিনেল হ'ব আৰু দুজনতো ফেক হ'বই সেইটো দেখা পতাই তো সেইটো কাৰণে তিনিজনকে দেখিব মানে মাতিব আৰু সেইটো মানে তেওঁলোকে জাষ্টিফাই কৰিব কোনটো সঁচা আৰু কোনো কোন দুইটা মানে ভুল তো তেনেকুৱাই মানে তেওঁলোকে জাষ্টিফাই কৰাৰ পিছতহে যি দুটা থাক সেইটোতে মানে এক্সাইট কৰি দিব আৰু যিটো মানে অৰিজিনেল সেইটো এক্সাইট কৰি দিব আৰু তেওঁলোকৰ মানে কোনো যিটো সঁচাই তো আৰু কোনো চিন্তাই নাই সেইটো হৈ যাব তো এনেকৈ মানে তিনি ধৰণৰ মানে ন'টিছ আহে আৰু কিবা কিবি আছে ত' যদি কিবা থাকে তো কণ কণ কৰিলে ভাল এতিয়া কথা হ'ল আপুনি কি লৈ যাব লাগে যদি আপুনি চি এন ওৱান পইণ্ট ওৱান চাং ছাবমিট কৰিছে তেনেহ'লে আপুনি কি কি দি মানে সেইটো ছাবমিট কৰিছিল কি কি ডকুমেণ্টছ দি আপুনি চাবমিট কৰিছে গোটেইকেইটা ল'ব লাগিব লগতে আপোনাৰ ল'ব লাগিব তিনিটাৰ বাবে যিটো বংশবৃত্তি ফৰ্ম বুলি কওঁ টুটি ত' সেইটো আপুনি ল'ব লাগিব দিয়াৰ পিছত আপোনাৰ লগত ল'ব লাগিব আপোনাৰ এন আৰ চিখন ল'ব লাগিব ইয়াৰ উপৰিও ল'ব লাগিব যদি পাতি মানে আপোনাৰ এন আৰ চি হেয়াৰিং ন'টিছখন ল'বই লাগিব আৰু ইয়াৰ উপৰিও ল'ব লাগিব আপোনাৰ এন আৰ চি ন'টিছ এন আৰ চিখন তো ইয়াৰ উপৰি ল'ব লিগিচিখন ত' ইয়াৰ উপৰিও আপুনি ল'ব পাৰে আপোনাৰ ব্যক্তিগত মানে যিবিলাক ডকুমেণ্টছ সতি সেইবিলাক ল'ব লাগিব আৰু আপুনি বংশবদ্ধ ফৰ্ম ফিল আপ কৰাটো আপুনি কি কি ডকেণ্ট চি এন আৰ চি ফিলাপ কৰাটো আপুনি কি কি ডকুমেণ্টছ দিব লাগে দি দিছিল ত' গোটেইকেইটা আপুনি ল'ব লাগিব তো এনেকৈ মানে লৈ গ'লে আপুনি হৈ যাব আৰু যিবিলাক সাক্ষী হিচাপ ৰাখিছে চি এন টু পান টান তেওঁলোকৰ মানে অলপ চিনিয়াৰ চিগনেচাৰ ল'ব আৰু এইখিনিয়ে তে মানে তাত আৰু মানে ভয় কৰিব লাগে একো নাই তো এইখিনিয়ে ত' বুজি পালে তো কিবা নিউজ থাকিলে কনফিচ কম কৰা প্ৰতিখনকৈ আপোনাক কমটোৰ আনচাৰ দিবলৈ যত্ন কৰিম ভিডিঅ'টো ভাল লাগে লাইক কৰি দিয়ক শ্বেয়াৰ কৰি দিয়ক আৰু আজি যদি মোৰ চেনেল নতুন আহিছে ত' প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক লগতে বেল আইকনটো ক্লিক কৰি দিয়ক তো এই তিনিটাটো আপোনালোকে কনফাৰ্ম কৰি দিলোঁ যদি কিবা নিবজা থাকে তো জনাব মই আকৌ বুজাই দিবলৈ চেষ্টা কৰিম অ'কে বাই বাই